নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ আগত অসমৰ বিভিন্ন ধৰণৰ পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ গৈছোঁ যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত ভিডিঅ' চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব তেন্তে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ প্ৰথম প্ৰশ্নটো হৈছে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ প্ৰথমজন সম্পাদক কোন আছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি শিৱৰাম শৰ্মা বৰদলৈ দুই নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত অসমীয়া আলোচনী জোনাকী প্ৰকাশিত হৈছিল ইয়াৰ ওপৰতো হৈছে অপশ্যন বি এইটিন এইট্টি নাইন তিনি নম্বৰ প্ৰশ্নটো হৈছে জোনাকী আলোচনীৰ প্ৰথমজন সম্পাদক কোন আছিল ইয়াৰ ওপৰতো হৈছে অপশ্যন ডি চন্দ্ৰকুমাৰ আগৰৱালা চাৰি নম্বৰ প্ৰশ্নটো হৈছে অসম এছ'চিয়েচন কিমান চনত গঠন কৰা হৈছিল ইয়াৰ ওপৰতো হৈছে অপশ্যন বি ঊনৈছশ তিনি চনত পাঁচ নম্বৰ প্ৰশ্নটো হৈছে অসম এছ'চিয়েচনৰ প্ৰথমজন সম্পাদক কোন আছিল ইয়াৰ উত্তৰতো হৈছে অপশ্যন ডি মানিক চন্দ্ৰ বৰুৱা ছয় নম্বৰ প্ৰশ্নটো হৈছে অসম এছ'চিয়েচনৰ প্ৰথমজন নিৰ্বাচিত সভাপতি কোন আছিল ইয়াৰ উত্তৰতো হৈছে অপশ্যন বি ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে অসম এছ'চিয়েচনৰ প্ৰথমখন বৈঠক ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰতো হৈছে অপশ্যন চি ডিব্ৰুগড় আঠ নম্বৰ প্ৰশ্নটো হৈছে অসম ছাত্ৰ সন্মিলন কিমান চনত গঠন কৰা হৈছিল ইয়াৰ তো হৈছে অপশ্যন চি পঁচিছ ডিচেম্বৰ ঊনৈছশ ষোল্ল চনত ন নম্বৰ প্ৰশ্নটো হৈছে অসম ছাত্ৰ সন্মিলনৰ প্ৰথমখন বৈঠক ক'ত অনুষ্ঠিত হৈছিল ইয়াৰতো হৈছে অপশ্যন এ গুৱাহাটী দহ নম্বৰ প্ৰশ্নটো হৈছে অসম ছাত্ৰ সন্মিলনৰ প্ৰথমখন বৈঠকৰ প্ৰথমজন সভাপতি কোন আছিল ইয়াৰতো হৈছে অপশ্যন এ লক্ষীনাথ বেজবৰুৱা এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভা কেতিয়া স্থাপন কৰা হৈছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ঊনৈছশ সোতৰ চনত বাৰ নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ প্ৰথমখন বৈঠক ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি শিৱসাগৰ তেৰ নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি কোন আছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি পদ্মনাথ গোহাঁই বৰুৱা চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ যোৰহাটত অৱস্থিত পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে মহাত্মা গান্ধীয়ে কিমান চনত অসম ভ্ৰমণ কৰিছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি ঊনৈছশ একৈছ চনত ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে অসমৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথমগৰাকী মহিলা শ্বহীদ কোন আছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি মালতী মেম বা মংগী সোতৰ নম্বৰ প্ৰশ্নটো হৈছে অসমৰ সৰুজনী বুলি গান্ধীজীয়ে কাক নাম দিছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ভানুমতী তালুকদাৰ ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি কোনে প্ৰদান কৰিছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ জয়ৰাম দাস দৌলতৰাম ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত অ' মোৰ আপোনাৰ দেশ গীতটোক অসমৰ জাতীয় সংগীত হিচাপে গ্ৰহণ কৰা হৈছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ঊনৈছশ সাতাইছ চনত বিছ নম্বৰ প্ৰশ্নটো হৈছে ঊনৈছশ ত্ৰিছ চনত লণ্ডনত অনুষ্ঠিত হোৱা ঘূৰণীয়া মেজমেলত ভাৰতক প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়াজনৰ নাম কি আছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ চন্দ্ৰধৰ বৰুৱা বিছ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধান সভাৰ খচৰা সমিতিত অসম তথা উত্তৰ পূৰ্বাঞ্চলক প্ৰতিনিধিত্ব কৰা একমাত্ৰ ব্যক্তিগৰাকীৰ নাম কি আছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ছাৰ ছৈয়দ মহম্মদ ছাদুল্লা একৈছ নম্বৰ প্ৰশ্নটো হৈছে কনকলতা বৰুৱা কোনটো জাতীয় আন্দোলনৰ প্ৰথম শ্বহীদ আছিল ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি ভাৰতীয় আন্দোলন ঊনৈছশ বিয়াল্লিছ চনত বাইছ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষাৰ ব্ৰঞ্জী নামৰ কিতাপখনৰ লেখক কোন ইয়াৰ অন্তৰটো আপোনালোকে কমেণ্টত জনাব বুলি আশা কৰিলোঁ ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিবা ভুল হ'লে কমেণ্ট কৰি জনাব পুনৰ এবাৰ লগ পোৱাৰ আপৰাই আজি ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ